নমস্কার আপোনালোকক পুনৰ স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলত আজি আপোনালোকৰ বাবে পুনৰ লৈ আছো পাঁচটা আছৈ ধৰণৰ প্ৰশ্নৰ উত্তৰ গটিকে ভিডিঅটো নিশ্চয় একলকে চাই থাকিব এতিয়া আহকচোন বেছি পলম নকৰি ভিডিঅটো লৈ একবাৰ হওঁ যোৱা বাৰৰ প্ৰশ্ন আছিল অসমৰ প্ৰাচীন নাম কি ইয়াৰ উত্তৰটো হৈছে প্ৰাগজ্যোতিষপুৰ পোন্ধৰ গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ হ'ল এনেধৰণৰ মজিবুৰ ৰহমান কৃষ্ণ গোৱালা ৰাজদীপ বৰদলৈ ৰঞ্জন কুমাৰ ৰয় মানস প্ৰতিম কলিতা এন এল পি ৰক গ্ৰুপ এ এনজয় গৌতম পাংগিং টাইম পাছ ফানি ভিডিঅ' দেৱনাথ ৰাভা সাগৰ পৰেল আসামক গোৰ্খে যদু কুমাৰ ডাও প্ৰহ্লাদ ভুজেল হিমাংশু নেওগ আৰু সত্যজিৎ শইকীয়া প্ৰশ্ন উত্তৰ শিতানত অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্নটো হৈছে কোনটো গ্ৰহক গ্ৰহবোৰৰ ৰাণী বুলি কোৱা হয় আপুনি উত্তৰটো জানেনে জানে যদি কমেণ্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে শনি গ্ৰহক গ্ৰহবোৰৰ ৰাণী বুলি কোৱা হয় দুই নম্বৰ প্ৰশ্ন হৈছে পূবৰ পৰা পশ্চিমলৈ ঘূৰা একমাত্ৰ গ্ৰহটোৰ নাম কি সময়ৰ প্ৰয়োজন হ'লে ভিতৰতে ৰখাই ল'ব ইয়াৰ উত্তৰটো হৈছে ইউৰেনাছ গ্ৰহ তিনি নম্বৰ প্ৰশ্নটো হৈছে কোনটো গ্ৰহৰ উপগ্ৰহ কক্ষপথত ওলোটাকে ঘূৰে আপোনাৰ সময় আৰম্ভ হৈছে সময়ৰ প্ৰয়োজন হ'লে ভিডিঅ'টো ৰখাই ল'ব ইয়াৰ উত্তৰটো হৈছে নেপচুন গ্ৰহ চাৰি নম্বৰ প্ৰশ্নটো হৈছে সৌৰজগতৰ আটাইতকৈ উত্তপ্ত গ্ৰহটোৰ নাম কি প্ৰশ্ন উত্তৰকেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব ইয়াৰ উত্তৰটো হৈছে শুক্ৰ গ্ৰহ পাঁচ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে কি ফল খালে মানুহৰ উচ্চতা কেতিয়াও নাবাঢ়ে সাৱধান কিন্তু ইয়াৰ উত্তৰটো হৈছে চিত্ৰাছ নামৰ ফলবিধ খালে মানুহৰ উচ্চতা কেতিয়াও নাবাঢ়ে যিমান আছে সিমানতে থাকিব আপোনালোকৰ বাবে এইটো প্ৰশ্ন কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি জনা যায় উত্তৰটো কমেণ্ট কৰি জনাব পোন্ধৰ গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব আৰু আপুনি যদি নতুন এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ধন্যবাদ